নমস্কাৰ বন্ধুসকল, লেচেন হেঁপাহৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। বহুত গৰম, যথেষ্ট গৰম, গতিকে ওলাই যোৱা নাই, ঘৰতে আছোঁ ন পিতাই। পিতাইক লৈ আছোঁ আহল বহলকৈ। পিতাই মাকে বন ৰুকি আছে, চাওক। পিতাই মাকে বন চাফা কৰি বন ৰুকি চাফা কৰি আছে। অ' বাইদেউ কাম কৰিছে, এফালে চাই দিয়া, নাচাইছোঁ আহে, এফালে নাচাই, মুখখন দেখাই দিয়ে। হৈ গ'ল, তোমাৰ কাম কৰি হৈ গ'ল। অ' বাইদেউ কাম সামৰিলে আৰু, এই কাম কৰিলে উপায়। মই দুৱাৰমুখতে এনেকৈ বহি লৈছোঁ আৰু, বহি লৈ পেলাই এতিয়া মানে চকী টকীও লোৱা নাই, এনেকৈ চিধাকৈ বহি। পিতাই ফালে ভৰি লেতেৰা লাগিব, সেই তেৰিকা অলপ জোৰ পোৰ পৰাৰ কাৰণে ধুনীয়াকৈ আমি আগফাল পাছফাল কৰি আছোঁ আৰু। উপাক লৈ পেলাই চকী টকী পাৰি আমি এইখিনিতে বহি পেলাই আমাৰ মানে বতাহ লৈ থাকোঁ। আগফালে ৰাস্তাটো ওচৰতে হয়, ধূলি বাগলি বেছি আহে যে। সেইজোপা আমাৰ নাৰিকল, সৌ ওপৰ চাপ নাৰিকল লাগি আছে, ডাব নাৰিকল। আৰু এইটো আমাৰ হ'ল কুঁৱা, এইটো আমাৰ কুঁৱা। কুঁৱাটো মানে এইবিলাক জংঘলবিলাক মানে হেৰি কৰি থৈছোঁ, কিয়নো পানীটো তেতিয়া চাফা হৈ থাকিব, নহ'লে আমাৰ ৰিং চিং নাই যে, ৰিং নাই, এই একোৱা নাই যে, ৰিং নথকাৰ বাবে বৰষুণ পৰিলে লেতেৰা হৈ যায়। সেইকাৰণে এই পাৰত যিখিনি জংঘল আছে, জংঘলখিনি থৈ দিলে মানে বৰষুণ পৰিলেও মানে তেতিয়া লেতেৰা নহয় আৰু। এইখন আমাৰ ঘৰৰ পাছফালখন দেখুৱালোঁ, আৰু বোপা দিনটো শুয়ে থাকে, গতিকে তাক এনেকৈ অকণমান এইখিনি সময়তে ধৰক দাঙি ল'লে সি মনটো ভাল পায় আৰু, নপা পিতাই। আমাৰ বোপাই গান শুনি খুব ভাল পায় ন, জুবিনদা গান শুনিবানে পিতাই? অপা জুবিনদা গান শুনিবানে, জুবিনদা গান শুনিবানে? অঁ জুবিনদা গান শুনিব। মলয়াৰ দুপাখি মোৰ মনৰ বতৰা, পঠিয়ালো তোমালে তুমি আদৰি ল'বা। এইটো গান নে কোনটো, কোনটো গান ন, নাই তুমি গাবা? তাকে বাহিৰত বহি বহি এতিয়া বাহিৰতো আকৌ মহ আহে, গৰম দিনত এতিয়া জ্বালা ন পিতাই, বাহিৰতো মহ বহুত মহ, গতিকে ভিতৰলৈ ভিতৰলৈ আহি গ'লো আমি। এতিয়া ভিতৰলৈ আহি গ'লোঁ, ভিতৰলৈ আহি এতিয়া বোপাক খুৱাই দিওঁ বিচনাতে। পিতাই খুৱাবলৈ মই পটকৈ তোমালৈ হেৰি কি আনিব লাগিব, ডিমেটাৰ আনিব লাগিব ন। এতিয়া পিতাই ফেনখন চলাই দি, ফেনখন চলাই দি, ফেনখন চলাই দি, আই পিতাই শুই দিয়া, আই পিতাই ফেন, মই ফেন চলাইলোঁ দেই, ফেনখন চলাই দিলোঁ বোলো। বন্ধুসকলে, এই ব্ৰইলাৰ মাংস আজি 50 টকা লৈ আহিছোঁ। এইটো আমাৰ সুন্দৰনা, আৰু সুন্দৰনাত এতিয়া দেখিছা নহয় জিৰা জালুক লৈছোঁ। মইতো ঘূৰিয়ে ফুৰোঁ আৰু মানুহজনীয়ে ঘৰ সকলো কাম কৰে, তেওঁ সদায় বনাই কৰি থাকে। তেওঁ কৈছে মানে আজি তোমাৰহঁতে নাজানো, আৰু মইতো বনোৱাত ইমান ভাল নহয় বাৰু, আৰু দুটা মানুহ এতিয়া মানে মই জিৰা আৰু জালুকটো খুন্দি আছোঁ, লগতে দুটা মানুহ যিহেতুকে পিঁয়াজে বহুত দিলা দেখোঁ ন মাকো, বহুত দাম নহয় এইবোৰ, ডালচেনিটো আছে, গতিকে এইখিনি মই ফটাফট খুন্দি লওঁ, গুড়া কৰি লওঁ বাৰু। এ চাওক কি ধুনীয়া গুড়া হৈ গ'ল, আৰু এতিয়া এইখিনি হ'ল জিৰা জালুকখিনি ইয়াত বাকী থৈ লওঁ বাৰু। বোপা নাকত ধৰিছে নেকি, পিতাই নাকত ধৰিছে নেকি, নাকত ধৰিছে নেকি? অঁ এতিয়া এইটো ডালচেনি ইলাচি লং এইকেইটাও খুন্দি দিওঁ ন পিতাই। যোৱাকালি আপোনালোকে মোৰ চাইছেনে ভিডিঅ'টো, লিহন যায় বুলি জলপ্ৰপাত এটা চাবলৈ গৈছিলোঁ, আৰু তাতে খুব গা ধুলোঁ, গা ধুই পেলাই একদম পুৰা চৰ্দি লাগিছে, গতিকে চৰ্দিটো ভাল হওক বোলো অকণমান জ্বলা দিম, জ্বলা দি মাংসকণ বনাম এনেকৈ ভাবিছোঁ আৰু। এয়া চাওক ইতিমধ্যে লং ইলাচি ডালচেনি গুড়া হৈ গ'ল, গতিকে হৈ গ'ল। দুটা মানুহ মাংস আনিছোঁ 50 টকা, আলু বেছিকৈ দিলেও অকণ টেঙা টেঙা লাগে বুজিছে, কমাই দিব লাগে। অ' মোৰ উপায় চাই আছে এতিয়া, মানে বাপেকে কাম নকৰেতো, বাপেকে কাম কৰা দেখি ফূৰ্তি পাইছে আৰু। আলু কাটি থলোঁ, আলু কাটি থলোঁ, এতিয়া কি গ'ল মেইন কথা, আদা নহৰু গুচাব লাগিব। আদা নহৰুটো নিদিলে একদম অকণ বেয়া লাগে, মানে আদা নহৰু অকণ সৰহকৈ দিব লাগে। নহৰু গুচোৱা কেনেকৈ গুচায় এটা সহজ উপায় আপোনালোকক দেখাই আছোঁ চাওক। নহৰু এফুটা আপুনি লৈ পেলাই বাকলিটো যদি এনেকৈ এনেকৈ গুচাই থাকে বহুত যথেষ্ট সময় লাগিব, তাতকৈ যদি আপুনি নহৰুটো এনেকৈ মাজেদি ফালি দিয়ে, ফালি দি এনেকৈ কৰি দিয়ে চাওক, নহৰুটো মানে সহজে ওলাই গ'ল, বুজিলেনে?
পটাপট হৈ যায় মানে কামটো বাৰু আধা নহওকিনি হেপালি হৈ গ'ল এতিয়া বন্ধুসকল গোটেই বস্তুখিনি মই যা যোগাৰ কৰি ল'লোঁ এইটো টেমাত কি আছে বাৰু এইটো টেমাত মচলা মানে পেকেট আছে আৰু মচলা নিদিওঁ এয়া হ'ল নিমখ এয়া হ'ল হালধি এয়া পিঁয়াজ আদা নহৰু এয়া ডালচেনি লং ইলাচি গুড়া জিৰা জালুক গুড়া গোটেই এইখিনি মঠি লওঁ বাৰু মাংসকণ তাকৰ দেখি পেলাই আকৌ লাজ নিদিব দেই বন্ধুসকল জিৰা জালুক দি দিলোঁ ধুনীয়াকৈ জিৰা জালুক অলপ বেছি হ'ব পাৰে এইটো গুড়াটো ইয়াতে দি লৈছোঁ অকণমান থৈ দিওঁ এইটো লং ইলাচি ডালচেনিখিনিও ইয়াতে দি দিলোঁ এইটো আদা নহৰুখিনি ধুনীয়াকৈ দি দিলোঁ পিঁয়াজকণো দি দিলোঁ পিঁয়াজ বহুত দাম পিঁয়াজৰ গতিকে পিঁয়াজ অলপ কমাই দিয়াটো ভাল ইয়াত দি দিলোঁ এতিয়া মাংসকণৰ অনুপাতে ইয়াত দিব লাগিব অকণ হালধি এই বহুতে কেৰাহীত দি পেলাইও এনেকৈ ভাজি কৰি পেলাই হেৰি কৰে মই মানে কি এইটো ডাইৰেক্ট কুকাৰত দি দিমতো গতিকে মানে এই চাকুখন দিয়াহে দুলি মাৰি এফালে এই পিঁয়াজ এটা গোটাকৈ থাকি গ'ল নহয় পটপট কাটি দিলোঁ বাৰু পিঁয়াজ কাটি দিলোঁ এতিয়া জলকীয়া গুড় এইটোত আছে নাই এইটো এইটোত আছে ৰ'বা এগুৰা দিলোঁ এতিয়া একদম কমকৈ অকণমান তেল দি দিম আৰু তেলৰ দাম বহুত বেছি গতিকে কমাই খাব লাগে তেলটো কমকৈ তেলটো দিলোঁ দি এতিয়া বস্তুখন ধুনীয়াকৈ সানি পেলাব লাগিব এই মাংসখিনি এতিয়া মই এনেকৈ মঠি লৈ যাম মঠি পেলাই এতিয়া এনেকৈ থৈ দিম অলপ সময় বোপা ভাত বনাব বোপা ভাত বনোৱাৰ পিছতহে মই মাংসখিনি বনাম বোপালে মানে ভাত বনাই হৈ গ'ল এতিয়া মই মাংসখন বনাম এতিয়া আহল বহলকৈ প্ৰথমতে তেজপাতকেইটা দি দিওঁ বাৰু তাৰপিছত পিঁয়াজ অকণমান পিঁয়াজ অলৰেডি মাংসত মঠিয়ে থৈছোঁ যদিও পিঁয়াজ অকণ দি দিছোঁ মানে ইয়াতে গোটেই মা মচলা চব মঠি থোৱা আছে মাংসকণ আপোনালোকে এখন দেখিছিলে মাংসত মই গোটেই পিঁয়াজ মা মচলা আদা নহৰু যি য'ত লাগে গোটেই খোৱা দি থৈছিলোঁ ইয়াত ধুনীয়াকৈ আলু অকণ দি দিম আলু মই আলু ৰেডি কৰি থৈ দিছিলোঁ কাটি পেলাই আলু দি দিলোঁ জুইটো অকণমান কমাই দিছোঁ মাংসকণ অকণ ফুটিব লাগিবতো অকণমান মানে কুকাৰটো মুখনিখন লগোৱা নাই সেইকাৰণে সদ্যহতে বাৰু অকণমান হেৰি হ'ব কাৰণে তাক দি দিছোঁ চাওঁ ঢাকন মাৰি থৈ দিছিলোঁ প্ৰায় 5 মিনিট বেছি হৈ গ'ল চাওক আপোনালোকে যদি পচন্দ কৰে ইয়াত বিলাহী দিব পাৰে দেখিছে মাংসখিনি প্ৰায় ভজা হৈ গ'ল মানে এতিয়া ইয়াত আমি জোল নাখাওঁ মানে অকণমান ফুটফুটীয়াকৈ খাম সেয়া গৰম পানী কৰি থোৱা আছে গৰম পানীখিনি জোখত অকণমান দি দিওঁ গৰম পানী জোখত দি দিলোঁ দি এতিয়া গেছটো অলপ বেছিকৈ দিম এতিয়া কুকাৰটো ঢাকনখন মাৰি দিওঁ ঢাকন মাৰি দিলোঁ এতিয়া হুইচেল মাৰিব মাংস হৈ যাব ৰেডি বা তামাম গৰম লাগে দেই ইতিমধ্যে এইখন বাচন ধৰা কাপোৰ চাম চাম মুচি দিছোঁ উপায় নাই মানে পাকঘৰত সঁচাকৈ মাইকী মানুহবিলাকে এই গৰমত যে পাকঘৰত কিমান ধৈৰ্যৰে যে কাম কৰে এইটো কিন্তু মানি গৈছে মাংস হৈ গ'ল এতিয়া মানে কি কয় হুইচেলটো খুলি নিদিওঁ আৰু কিয়নো অলপ গৰম হৈ আছে গৰম হৈ থাকক বন্ধ কৰিলোঁ বাকীবিলাক শাৰী সময় মানুহজনীয়ে ঠিক কৰিব মোৰ ভিডিঅ'টো কেনেকুৱা লাগিল বাৰু অকণমান ঘৰতে আছিলোঁ বেলেগ ভিডিঅ'টো টপিক চপিক নাই যে এইকাৰণে ঘৰতে থাকি পেলাই ভিডিঅ'টো বনালোঁ যদি ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু খোৱাৰ দৃশ্যাংশ দেখুৱাম জানো মাংস যদি দেখিবলৈ বেয়া দেখি তেতিয়া কেনেকুৱা হ'ব সেইটো ভয়তে মানে মাংসটো বাৰু ফটো এখন মাৰি থাম্বেলত দি দিম বাৰু এতিয়া বন্ধুসকল পুনৰ এটা নতুন ভিডিঅ' ৰাখোঁ লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ দিম বাই বাই এণ্ড জয় অসম